20 নৱেম্বৰৰ পৰা 18 ডিচেম্বৰ এই 28 দিন ফুটবলৰ আমেজত ডুব যাব বিশ্ববাসী। পৃথিৱীখনেই যেন হৈ পৰিব এটা ফুটবল। হয়, 4 বছৰৰ মূৰত পুনৰ আহিল ফিফা বিশ্বকাপ। 20 নৱেম্বৰৰ পৰা মৰুৰ দেশ কাটাৰত আৰম্ভ হ'ব ফুটবলৰ মহাৰণ। মাজত মাথো 4 দিন বাকী। স্বাভাৱিকতেই প্ৰাণ চঞ্চল ফুটবল দুনিয়া। উন্মাদনাত আসন্ন ফুটবল অনুৰাগী পূৰ্বৰ কেইবাৰৰ দৰে এইবাৰো মুঠ 32খন দেশৰ মাজত হ'ব ফুটবলৰ বিশ্বযুদ্ধ। ফুটবলৰ এভাৰগ্ৰীণ ফেভাৰেট ব্ৰাজিল, দুৰ্জয়ৰ জাৰ্মানী, মেছিৰ আৰ্জেণ্টিনাৰ লগতে ফ্ৰান্স, স্পেইন ছন্দময় ফুটবলেৰে এইবাৰ উদ্ভাসিত হ'ব মৰুৰ দেশ। এইবাৰ সম্ভৱত অন্তিম বিশ্বকাপ খেলিবলৈ সাজু হৈছে আৰ্জেণ্টাইন ছুপাৰষ্টাৰ লিঅ'নেল মেছিয়ে। একেদৰে পৰ্তুগীজ উইংগাৰ ক্ৰিষ্টিয়ানো ৰোনাল্ডোৰো এইখন শেষ মহাৰণ। কাজে বিশ্ব ফুটবল প্ৰেমীৰ দৃষ্টি নিবদ্ধ থাকিব 2 মহাতাৰকাৰ ওপৰত। লক্ষণীয় যে প্ৰথমবাৰৰ বাবে শীতৰ বতৰত অনুষ্ঠিত হ'ব ফিফা বিশ্বকাপ। কাটাৰৰ উৎকট গৰমত খেলা অসম্ভৱ বাবেই ফিফাৰ এই অভিনৱ সিদ্ধান্ত। তদুপৰি এইবাৰ শীতাতক নিয়ন্ত্ৰিত আটকধুনীয়া ষ্টেডিয়ামত হ'ব পদশিল্পৰ সমাহাৰ। এচি সংলগ্ন ষ্টেডিয়ামত দেখা যাব ব্ৰাজিলৰ যোগবনিটো, স্পেইনৰ টিকি টাকা আৰু ফৰাচী ফুটবলৰ অপূৰ্ব সুন্দৰ দৃশ্য। যোগবনিটো মানে ধুনীয়া ফুটবল, সুৰখী গাভৰুৰ দৰে ধুনীয়া ব্ৰাজিলিয়ান ফুটবল। কাটাৰৰ 5খন চহৰ জুহা, অলখেৰ, লুচেইল, অল ৰয়ান আৰু অল ৱাকৰা আন্দোলিত হ'ব ফুটবলৰ চন্দত। উল্লেখযোগ্য যে আয়োজক দেশ কাটাৰ আৰু ইকুৱেডৰ মাজত অনুষ্ঠিত হ'ব বিশ্বকাপৰ উদ্বোধনী মেচ। ইয়াৰ লগে লগে আৰম্ভ হ'ব কাটাৰ বিশ্বকাপ। এইবাৰ গ্ৰুপ এত আছে কাটাৰ, ইকুৱেডৰ, ছেনেগলে, নেডাৰলেণ্ড। গ্ৰুপ বিত আছে ইংলেণ্ড, ইৰাণ, আমেৰিকা যুক্তৰাষ্ট্ৰ, ৱেলছ। আৰ্জেণ্টিনা, ছৌদি আৰৱ, মেক্সিকো, পোলেণ্ডৰ গঠিত গ্ৰুপ চি। গ্ৰুপ ডিত যুঁজিব ফ্ৰান্স, অষ্ট্ৰেলিয়া, ডেনমাৰ্ক, টিউনিছিয়াই। গ্ৰুপ ইত স্পেইন, কোষ্টাৰিকা, জাৰ্মানী, জাপান। গ্ৰুপ এফত আছে বেলজিয়াম, কানাডা, মৰক্কো আৰু ক্ৰোৱেছিয়া। গ্ৰুপ জিত যুঁজিব ব্ৰাজিল, ছাৰ্বিয়া, ছুইজাৰলেণ্ড, কেমৰুন। গ্ৰুপ এইচত আছে পৰ্তুগাল, ঘানা, উৰুগুৱে আৰু দক্ষিণ কোৰিয়া। এইবাৰ দেখিবলৈ পোৱা নাযাব পূৰ্বৰ 4বাৰৰ চেম্পিয়ন ইটালীক। এইবাৰ যোগ্যতা অৰ্জনত ব্যৰ্থ হ'ল তাৰকা সমৃদ্ধ দলটো। অৱশ্যে ইউৰোপত তীব্ৰ গতিসম্পন্ন আৰু লেটিন আমেৰিকাৰ শৈল্পিক পদশিল্পৰ যুগলবন্দীৰে নিঃসন্দেহে ইটালীৰ অভাৱ অনুভৱ হ'বলৈ নিদিব। কাটাৰৰ ৰাজপথত এতিয়া ফুটবলময়। শুভংকৰ প্ৰতীক বিশ্বকাপ ট্ৰফিৰ ৰেপ্লিকাৰে নান্দনিক হৈ পৰিছে লক্ষণশীল দেশখনৰ পৰিৱেশ। এনে উতলা পৰিৱেশৰ মাজত জন্ম হ'ব ফুটবলৰ নতুন মহাতাৰকা। পতন ঘটিব আন বহু নক্ষত্ৰৰ। এয়াই ফুটবল মহাৰণৰ আমেজ।
স্পোর্টস ডেস্ক রিপোর্ট, প্রাগ নিউজ।